হায়াৰ ছেকেণ্ডেৰী পাছ কৰা আৰু ক্লাছ 12ৰ ছায়েন্সৰ ষ্টুডেণ্টছৰ ফালৰ পৰা মোক এটা বিশেষ অনুৰোধ আছিলে যে তেওঁলোকে জানিব বিচাৰিছিলে যে আমাৰ অসমত সমগ্ৰ নৰ্থ ইষ্টত বৰ্তমান থকা যিকেইখন ইঞ্জিনিয়াৰিং কলেজেছ আছে তাৰে ভিতৰত আটাইতকৈ ভাল কোনখন হয় আৰু সেইবাবে মই প্ৰথমখন ইনষ্টিটিউশ্যন যিখন হৈছে স্কলেজ ইনষ্টিটিউট অফ টেকন'লজি এণ্ড মেনেজমেণ্ট SITM এইখনত ভিজিট কৰিব আহিছোঁ যাতে আপোনালোকক মই জনাব পাৰোঁ যে ইয়াত ফেচিলিটিজ কি আছে কি সুবিধা আছে যিখিনি আপোনালোকে লৈ আপোনালোকে এটা ভাল ডিগ্ৰী ইঞ্জিনিয়াৰিং ডিগ্ৰী পাছ কৰি কেনেকৈ ইণ্ডাষ্ট্ৰীত এটা ভাল প্লেচমেণ্ট লাভ কৰিব পাৰে SITMত বৰ্তমান পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলৰ পৰা জানো আহক যে তেওঁলোকৰ অভিজ্ঞতা কেনেকুৱা আৰু কিয় SITM তেওঁলোকে চুজ কৰিছে কি নাম হয় তোমাৰ মোৰ নাম বিলকিছ ফাৰহানা হেল্ল' মেম হেল্ল' তুমি SITMত এতিয়া কোনটো ছেমিষ্টাৰত আছা কোনটো ব্ৰাঞ্চত আছা মই 4th ছেমিষ্টাৰ চিভিল হয় চিভিলত হয় আচ্ছা তুমি SITM কিয় চুজ কৰিলা যেতিয়া তুমি মানে ক্লাছ 12 পাছ কৰিছিলা বহুকেইখন কলেজেছটো আছে কিন্তু তুমি এইখনে কিয় বাছি ল'লা মানে যোনবিলাক মানে চিনিয়ৰ্ছ আছিলে বা মানে লগৰবিলাক আছিলে সিহঁতৰ পৰা সুধিছিলোঁ মানে কলেজৰ মানে একাডেমিক্স ফিল্ডটো ভাল হয় বুলি আৰু লাইক প্ৰেক্টিকেল স্কিলছখিনি ইয়াত বহুত ইম্পৰ্টেঞ্চ দিয়ে তো তাৰপিছত যেতিয়া এডমিশ্যন ল'ব আহিলোঁ তো মানে তেতিয়া মানে এনভাইৰনমেণ্টখিনি চাইও ভাল লাগিলে মানে এটা পিচফুল মানে এটা আছে তো মানে এটা পঢ়া শুনাৰ কাৰণে একচুৱেলি মানে এনেকুৱা এনভাইৰনমেণ্টটো থকাৰ কাৰণে মানে বেষ্ট হয় যে মানে য'ত আমি ভালকৈ মানে পঢ়িব পাৰোঁ মানে এটা পিচফুল মাইণ্ড থাকে আৰু স্পৰ্টছ মানে এইবিলাকো হৈয়ে থাকে আৰু আপোনাৰ এই ছেমিনাৰ্ছবিলাক আহে মানে আমাৰ চিভিল ৰিলেটেড মানে কিছুমান ইণ্ডাষ্ট্ৰী আহে মানে বৰাক ভেলী কেইদিনমান আগতে মানে বৰাক ভেলীৰ পৰা এই আহি গ'লে CEO মানে বৰাক ভেলী চিমেণ্ট কৰ্পৰেটৰৰ পৰা তো এইবিলাক বস্তুৱে মানে কাৰণে মানে ইণ্টাৰেষ্টেড হৈছিলোঁ মানে ইয়াত এডমিশ্যন তোমাৰ পৰা জানিব বিচাৰিম যে তুমি এতিয়া কোনটো ব্ৰাঞ্চত আছা চিভিল অ'কে আৰু চিভিলত এতিয়া তোমালোক মোৰ বহুত মানে অভিজ্ঞতাৰ পৰা কৈছোঁ যে এইটো দেখা যায় যে পঢ়াই থাকে কিবা এটা কিন্তু ইণ্ডাষ্ট্ৰীত লাগে কিবা এটা চ' সেই যিটো মানে গেপ তুমি ভাবিছানে যে SITMে সেই গেপটো ফিল কৰে হয় নিশ্চয় ইণ্ডাষ্ট্ৰীৰ যিবিলাক লিডাৰ আছে CEO হ'ব পাৰে তেওঁলোক আহে ইয়াতে আহি আমাক সেই বৰ্তমান কি চলি আছে ইণ্ডাষ্ট্ৰীত সেনেকুৱাবিলাক আমাক নলেজ দিয়ে আৰু তুমি এতিয়া কোনটো মানে ছেমিষ্টাৰত আছা মই 8th চেম তোমাৰ এতিয়ালৈকে কিবা প্ৰেক্টিকেল ইণ্টাৰ্ণশ্বিপ ক'ৰবাত গৈছা নেকি হয় ক'ত গৈছা মই PWDত কৰিছোঁ ব্ৰিজত কৰিছোঁ এনেকৈ ছামাৰ আৰু উইণ্টাৰ ইণ্টাৰ্ণশ্বিপ আমাৰ কৰা হয় আৰু ইয়াতে আমাৰ কলেজত প্ৰেক্টিকেল নলেজৰ ওপৰত বহুত বেছি গুৰুত্ব দিয়া হয় আৰু ছফ্টৱেৰৰ ওপৰতো আমি অট'কেড শিকিছোঁ ষ্টেট প্ৰ' শিকিছোঁ মানে মৰ্ণিং ভাগত আমাৰ ক্লাছবিলাক কৰায় ইভিনিং আমাৰ প্ৰেক্টিকেলবিলাক কৰায় তো ইয়াতে আহি মানে প্ৰেক্টিকেল নলেজ বহুতখিনি হৈছে আৰু আমাৰ আৰু তোমাৰ পৰা জানিব বিচাৰিম কি হয় তোমাৰ নাম নমস্কাৰ মোৰ নাম ধ্ৰুৱজ্যোতি ডেকা অ'কে আৰু কোনটো ব্ৰাঞ্চত আছে কোনটো ছেমিষ্টাৰ 6th ছেমিষ্টাৰ চিভিল ইঞ্জিনিয়াৰিং অ'কে চ' যদি মই সোধোঁ যে উড ইউ ৰেকমেণ্ড SITM টু ইয়ৰ জুনিয়ৰ্ছ ডেফিনেটলি কৰিম কাৰণ আমাক কলেজে আমাক ইমানখিনি সুযোগ দিছে ইমানখিনি চান্স দিছে যে আমি কেনেকৈ বস্তুবিলাক আমি কম্পিটিশ্যন ৱৰ্ল্ডত আমি কেনেকৈ এইটো ফেচ কৰিব লাগে বা ধৰি লওক আমাৰ যিমানখিনি এক্সপিৰিয়েঞ্চ গেইন হৈছে আমাক ফেকাল্টিবিলাকে যিমান আমাক সহায় কৰিছে বস্তুটো তুমি ভাবা নেকি যে SITM বাকীবিলাক যিবিলাক ইঞ্জিনিয়াৰিং কলেজেছ আছে তাতকৈ পৃথক বেলেগ মানে ৱাই SITM ইজ বেটাৰ হোৱাই ডু ইউ থিংক চ' ডেফিনেটলি কাৰণ বেলেগ ইণ্ডাষ্ট্ৰিজবিলাক আমাৰ ইয়াতে আহে ছেমিনাৰ্ছ কণ্ডাক্ট কৰা যায় ৱৰ্কশ্বপছ দিয়া যায় যিটো আমাক মানে এক প্ৰকাৰ কনফিডেঞ্চটো বহুত বিল্ড হৈ যায় মানে তাৰ লগতে আমি এপ্ৰক্সিমেটলি আইডিয়া পাওঁ যে আচ্ছা কোনটো ক'ত কি স্কিলছ দৰকাৰ হয় আচ্ছা আমি কিমান মানে এতিয়া মানে সেইটো কাম কৰিব লাগে মানে ভালেখিনি আইডিয়া আমাৰ এষ্টাব্লিছ এটা হৈ যায় মানে অ'কে while you are pursuing your course yes okay definitely thank you হয় thank you so much এতিয়া আমি আছোঁ SITMৰ ডিৰেক্টৰৰ ওচৰত আৰু ডিৰেক্টৰ বাইদেউৰ পৰা আমি জানিব বিচাৰিম যে SITMৰ এই যিটো থট যে আমাৰ অসমত এনেকুৱা এখন ইঞ্জিনিয়াৰিং কলেজ হ'ব লাগে তেওঁ কেনেকৈ চিন্তা কৰিলে
চ' বাইদেউ আপুনি যদি জনাব বিচাৰে বা জনাব পাৰে যে কেনেকৈ এই থটটো আপোনাৰ মাইণ্ডত আহিলে যে এনেকুৱা এখন ইনষ্টিটিউট আমাৰ অসমত বা আমাৰ নৰ্থ ইষ্টৰ প্ৰয়োজন আছে বুলি। থেংক ইউ ফাৰ্ষ্ট অফ অল। একচুৱেলি আমাৰ পৰিচয়টো প্ৰথমতে হ'ল স্কলাৰ্ছ একাডেমি। স্কলাৰ্ছ একাডেমি হ'ল আপোনাৰ 1993-94 তেতিয়া আৰম্ভ হৈছিলে ফৰ কোচিং ইঞ্জিনিয়াৰিং এণ্ড মেডিকেল এণ্ট্ৰেঞ্চ এক্সপিৰিয়েঞ্চৰ কাৰণে। তেতিয়া কিন্তু অসমত বা নৰ্থ ইষ্টত ষ্ট্ৰাকচাৰ্ড কোচিং বুলি একো নাছিলে। তেতিয়া এই আমাৰ যেনেকৈ আগতে অৰ্থডক্স টিউশ্যন যোৱা হয় তেনেকৈ আমি টিউশ্যনত যাওঁ, টিউশ্যনত যিখিনি পঢ়া হয় সেইখিনি লৈ পেলাই এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনত বহে, কিন্তু দেট ইজ নট এনাফ। তেনেকৈ সেইটো হোৱাৰ কাৰণে নাম্বাৰ অফ ছাকচেছ ৰেট ৱাজ নট দেট গুড, আৰু IIT-টো কেতিয়াও নাপায়ে, মানে বহুত চেষ্টা কৰে। চ' আই উড টেক দ্য নেম অফ মিষ্টাৰ সুদীপ লোধিয়াৰ, বিকজ হি ৱাজ দ্য ওৱান যোন পায়নিয়াৰ হয়, তেওঁৱে ফাউণ্ডাৰ হয়। তেওঁ মানে প্ৰথম যেতিয়া গ্ৰেজুৱেশ্যন কৰি মাষ্টাৰ ডিগ্ৰী কৰি জেনেৰেলি এটা টেণ্ডেঞ্চি থাকে আমাৰ ইয়াৰে মানুহ এটা জব চাবলৈ মুভ আউট, আৰু ইয়াতে যিহেতু তেতিয়াও ইমান প্ৰস্পেক্টটো নাছিলে, চ' মুভ আউট কৰা, দেট ইজ দ্য ফাৰ্ষ্ট অপশ্যন, দিল্লী, বেংগলোৰ, তামিলনাডু। চ' হি অলছ' ৱান্টেড টু ডু ছামথিং, চ' হি অলছ' মুভড আউট। চ' চাউথত যেতিয়া গৈছে তেতিয়া দেখিছে যে তাতে এটা ভাল ষ্ট্ৰাকচাৰ্ড হেৰি আছে, কোচিং ইনষ্টিটিউট, ধুনীয়াকৈ ষ্টুডেণ্টবোৰে এক্সট্ৰা টাইম দিয়ে, এফৰ্ট দিয়ে, আৰু খুব বেছি ফ'কাছড হৈ পেলাই পঢ়ে। সেইকাৰণে তেওঁলোকৰ ছাকচেছ ৰেটটো বহুত ভাল, আৰু IITians are mostly from that region. Absolutely. So he thought, why not these things in our place? Because he saw, then it was only few institutes like FITZI, brilliant tutorials, remember? I am of that age, like I passed out in 2006. Okay. So I heard about this institution. There was like Akash, there was Scholars, and there was FITZI. FITZI. These were the ones. Only few things. So he thought, since there was nothing structured, why don't we try this rather than FITZI coming and giving this thing. Of course FITZI came later on. তো তেওঁ ভাবিলে এতিয়া হি ৱাজ নট দেট ৰিচোৰ্চফুল, আ চিম্পল গাই ডুইং হিজ মাষ্টাৰ্ছ, দ্য ষ্ট্ৰেংথ ৱাজ হিজ পেন এণ্ড হিজ টেলেণ্ট দেট হি হেড গট। চ' হি এটা সৰু ৰুম এটা ভাড়া ল'লে আপোনাৰ ৰেয়াবাৰীত। তেতিয়া তেওঁ মানে আৰম্ভ কৰিলে যে কোচিং, মানুহৰ ইমান কনচেপ্টটো নাথাকে, কোচিং আৰু কিয় কৰিব লাগে, আমিচোন ল'ৰা ছোৱালীক 12ত ইমান ধুনীয়াকৈ তেওঁলোক ভাল ৰিজাল্ট কৰিছে, টিউশ্যন ভাল ভাল টিচাৰৰ তাত কৰিছে। চ' তেতিয়া কৈছে নালাগে, এনেকৈ যি পাৰিব আৰু কোচিং চচিং আৰু কিয় কৰিব লাগে, এক্সট্ৰা এফৰ্ট দিব লাগে বুলি তেতিয়াও ইমান ভাবা নাই, বিকজ হায়াৰ ছেকেণ্ডেৰী এণ্ড এন এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন ইজ ট'টেলি টু ডিফাৰেণ্ট স্পেয়াৰ্ছ দেট ইউ অলছ' আণ্ডাৰষ্টেণ্ড। চ' তেওঁ মানে ক'লে আৰু আপুনি চাই লওক, ইয়াতে দি পেলাই যদি মানি ৱাজ নট দ্য থিং, উই নিড ছাকচেছ এণ্ড শ্ব' দেম কি টেলেণ্ট আমাৰ ইয়াতো আছে, দে অনলি নিড someone to mentor them. That direction. So we started with 14 students, I remember. So 14 students, people said, okay, ওচৰৰ পাছৰতে আছিলে। চ' তেওঁলোকে ক'লে ঠিক আছে, আপুনি যদি ইমান ইনচিষ্ট কৰিছে কৰি চাওক। চ' that way he started. And then the next year, you won't imagine, 11 people got in IITs out of that batch, you know. Out of 14, that was quite huge. Very huge number. And that made, even the students were so focused. He also used to teach them dedicatedly, day, night. Time was not the thing. They think, sir, we want to come now. You come over. Because that was the thing people Mr. needed. Lode was a master's in which subjects? He was, you will be surprised, he was master's in zoology. But he was equally good in physics and chemistry. Still now, there are lots of alumni, doctors and engineers, thousands of them, they take him like he was the best teacher in physics. That was the thing. Anyway, so that's how things came running. People started trusting, and a time came when people used to go to migrate to South India. That was the trend. Because then. The number of colleges here in Northeast was only AC, JC, that's all. Because private universities and engineering college came on much later. So students, তেতিয়া কি হয়,
পাছ কৰে যায় কিন্তু ভাল চিট নাপায়, ভাল হেৰি নাপায়, য'ত ভাল চিট পায় হিউজ কেপিটেশ্যন ফি দিব লাগে তেতিয়া। আই ৰিমেম্বাৰ মাই বেটচমেটছ পেয়িং আপ টু 10 lakhs 15 lakhs rupees for that one seat. সেই সময়ত সেইটোৱে ট্ৰেণ্ড আছিলে যে বেংগলোৰ যাব লাগে, চেন্নাই যাব লাগে, সেইটোৱে। চ' দেট ৱাজ দ্য থিং, বাট not all of them were that good enough to pay so much of money. Because not only the tuition fees, it was also about accommodation, stay, the pocket money, all of that. Everything. So they started then he thought, by that time we had covered a long distance. We had our own places in one is next to Cotton College in if you can remember, in Panbajar itself. Then we had another place in Bangaghar, and the number of students were very overwhelming. It was to the tune of thousands, and the result was all top 10 in GMC and for all Scholar Academy alumni. So that thought came, and we were not like hoarding money for doing something else, because education was the basic thing that came to us. Student first, that was the thing. So whatever money was accumulated from the fees, and the fee was quite low. There were lots of students who couldn't even pay for the fees and stay, but very talented. So wave off was also there. So that way we brought in like that. And once we all sat and say, why can't we have an institution where people can, at least who are not been able to pay, মানে ইমান পইচা দি বাহিৰত যাব নোৱাৰে, হেৰি কৰিব নোৱাৰে, তেওঁলোকৰ কাৰণে এটা ইনষ্টিটিউট এটা যদি কৰিব পাৰি, ইঞ্জিনিয়াৰিং যদি কৰিবই লাগে. So that thought came like that when people said it was not possible, even though there were very good and talented students, it was not possible ki bahirat jabo, thakibo, poribo, ako ahibo. So for those people, that came to our mind, can't we have an engineering college which can be supported by Scholar Academy? The students' fees can support this institution. So we started planning for this institution in 2008. Took some small steps. লাহে লাহে তাৰপিছত আমাৰ বেংকিং SBI আছিলে, তেওঁলোক এপ্ৰ'চ কৰিলোঁ, আমাক লোন লাগিব এনেকৈ এটা কামৰ কাৰণে. চ' থিংছ came together, fell into place, and everything fell in place, and then this institution came into being 2010. So nice. It was really, really inspiring, ma'am, listening to you. আৰু বাইদেউৰ পৰা আমি জানিব পাৰিলোঁ কোনটো এনেকুৱা কথা আছিলে যিটোৱে তেওঁক ইনস্পায়াৰ কৰিলে, তেওঁক প্ৰেৰণা দিলে, দুয়োগৰাকীকে, যে SITM নিচিনা এটা ইনষ্টিটিউশ্যন আমাৰ গুৱাহাটীত প্ৰতিষ্ঠা কৰক, আৰু ইয়াৰ পৰা আজি কেৱল শিক্ষা প্ৰদান কৰাই নহয়, শিক্ষা কেনেকৈ প্ৰদান কৰিব লাগে আৰু প্ৰকৃতাৰ্থত কেনেকৈ আমাৰ ষ্টুডেণ্টসকলে তাৰ পৰা লাভান্বিত হয়, তেওঁলোকে এটা ভাল জব প্লেচমেণ্টটো পাব পাৰে, তাৰ ওপৰত তেওঁলোকে ধ্যান দিলে। আৰু কেৱল তেওঁলোকে তাতো সুখী হৈ থাকিব পাৰিলে হয়, এটা কোচিং ইনষ্টিটিউটতে সীমাবদ্ধ হৈ থাকিব পাৰিলে হয়, কিন্তু তেওঁলোকে আৰু চিন্তা কৰিলে যে বৰ্তমান আমাৰ যিসকল অসমৰ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকৰ কি সমস্যা আছে আৰু কেনেকৈ তেওঁলোকৰ কাৰণে এটা সমাধান উলিয়াই আনিব পাৰি। চ' SITMৰ এটা ডাঙৰ প্লাছ পইণ্ট হৈছে যে তেওঁলোকে কেৱল পঢ়াটোৱেই নহয়, তেওঁলোকে এইটোও ধ্যান দিয়ে যে যিখিনি পঢ়ি আছে সেইখিনি বৰ্তমান সময়ত যিটো ইণ্ডাষ্ট্ৰি চলি আছে বা ইণ্ডাষ্ট্ৰিৰ ডিমাণ্ড আছে, সেই তাৰ লগত কিমানখিনি তেওঁলোকে সংযোগ কৰিব পাৰে। নহ'লে এটা ডাঙৰ সমস্যা ৰৈ যায় যে একাডেমিক্সত পঢ়াই থাকে কিবা এটা, কিন্তু জবছ যেতিয়া চাৰ্চ কৰিবলৈ এজন ষ্টুডেণ্টে যায়, তেতিয়া বহুত সমস্যাত পৰে যে যিখিনি ইণ্ডাষ্ট্ৰিত আচলতে স্কিল বিচাৰি থকা হৈছে সেইখিনিৰ বিষয়ে তেওঁলোকে অৱগত নহয়। এতিয়া SITMলৈ অহা বা SITMৰ লগত জড়িত হৈ থকা দুজন এনেকুৱা ইণ্ডাষ্ট্ৰি এক্সপাৰ্টছৰ লগত আজি আমি কথা পাতিম, যাতে আপোনালোকেও জানিব পাৰে যে কিয় SITM বেলেগতকৈ অলপমান বেলেগ। So I'd like to come to you first and would love to know in what particular field that you're currently working in, and what are your vision with respect to being in collaboration with SITM. So hi, I'm Jaydeep. So in the past, I've had my own software engineering experience. I did my engineering undergrad, worked with companies like Google, Vedantu, Jio as a software engineer. Did this program in open source called the Google Summer of Code twice. In my final year of college itself, I started this project, which was a side project back then,
but then decided to build it full time, raised capital from ventures, and yeah, like that's exactly what I'm doing. I also led engineering at companies, at VC funded companies like Curie Money. So yeah, that's majorly it. So just to summarize, having a software engineering background, then transitioning into a full-time founder, I think the journey has been pretty interesting, full of ups and downs, as a journey of an entrepreneur should be. And yeah, like it's been super fun, building your own thing, building something that people need and are using and are loving primarily. So yeah, it's been a super cool and interesting journey. Yeah, so I've been recently associating with SITM, and I just love their vision, what they are trying to build here in Northeast, to be very specific. If I was a school student, and I would be confused if I am taking that decision of which college to choose, right? Because you see all these AI platforms now in the market, right? Like people are talking about ChatGPT, people are talking about Gemini, people are talking about Claude. So it's a situation where people are afraid. People don't know in which direction to go, probably don't know what's the right decision. I think that's where SITM has taken a bold decision where they are super bullish on AI, right? They are bringing industry mentors who are helping the students to learn what is actually being required in the industry right now, right? So it's not just about using ChatGPT in your daily days by like probably just doing prompt engineering, but also how you can integrate it with your development life cycle, right? So if you're a software engineer, or if you're a aspiring software engineer, you want to become a software engineer someday, how you can use AI in your daily lives, right? In probably making things much more faster, right? However you're doing, how you can make things much more efficiently, effectively, right? So teaching those critical things, because trust me, like the basics of using ChatGPT, probably your friend will teach that, but being a software engineer or being a core computer science student is much more than that, right? And that's where I feel in the tech field, if you are looking for a college where there's some vision behind it, which thinks of the future and is making students future ready, I think that's what SITM is. And basically thrilled to be part of this organization, and sort of looking forward how I can help the students to sort of take it forward. So yeah. কিমান সুন্দৰ এটা কথা ক'লে যে AI কেৱল ব্যৱহাৰ কৰা, কনজিউম কৰাই নহয়, AI পিছফালে যিখিনি কথা আছে, এজন কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰে কি কি কাম কৰিব পাৰে, সেইখিনি বস্তু তেওঁলোকে এতিয়া নৰ্থ ইষ্টলৈ লৈ আহিছে। এতিয়া আমি নেক্সটজন ইণ্ডাষ্ট্ৰি এক্সপাৰ্টৰ ওচৰলৈ যাম আৰু তেওঁৰ পৰা জানিব বিচাৰিম যে তেওঁ কি ভিজন লৈ পেলাই বৰ্তমান কাম কৰি আছে আৰু SITMৰ লগত তেওঁ কেনেধৰণে জড়িত হৈ আছে। চ' কামিং টু ইউ, আই উড লাইক টু know briefly about you, and also what is the vision that you're currently working with, and why did you choose to associate with SITM? I'm Parth Agrawal. I'm a software dev at Ocean Friends. It's a healthcare startup in USA, and we are working on revolutionizing the pediatric therapy space. I did my undergrad at IITB Varanasi, and ever since then, from my first year, I've been involved with open source. I've been part of Google Summer of Code twice and LFX, and I believe in giving back to the communities that I've been a part of. I'm currently serving as the mentor and admin for Vectel, and the things that drive me are communities. How much can I give back? How much can I contribute to the tech and the people? তাৰমানে এনেকুৱা ধৰণৰ ইণ্টেলিজেণ্ট আৰু যিসকল টেক এক্সপাৰ্টছ আছে, যি এই ফিল্ডটোত কাম কৰি আছে আৰু বিভিন্ন একদম টপ নচ কোম্পানীজবিলাকৰ লগত বিভিন্ন ক্ষেত্ৰত জড়িত হৈ আছে, আৰু তেওঁলোকে একচুৱেলি বুজি পাইছে, জানিছে যে বৰ্তমান সময়ত যিখিনি প্ৰযুক্তিৰ প্ৰয়োজন আছে আমাৰ দেশখনৰ বা আমাৰ সমাজখনৰ, আমাৰ কমিউনিটিটোক আৰু আমাৰ প্ৰব্লেমছবিলাক ছল্ভ কৰিবৰ কাৰণে তেওঁলোকে ইতিমধ্যে কাম কৰিছে কিছুমান ভাল ভাল কোম্পানীজবিলাকৰ লগত, আৰু তেওঁলোকৰ বহুতো নিজৰ ক্ৰিডেঞ্চিয়েলছ আছে। IITsৰ পৰা পাছ আউট, তাৰপিছত নিজে টেকত কাম কৰিছে, তাৰপিছত টেক ষ্টাৰ্টআপছ বিল্ড কৰিছে। এনেকুৱা ধৰণৰ যি এক্সপাৰ্টিজ লৈ আনে আৰু এই ধৰণৰ নতুন যুগৰ প্ৰযুক্তিৰ লগত
যোগ কৰোৱা মই ভাবোঁ SITM হৈছে একমাত্ৰ ইনষ্টিটিউট যি এনেধৰণৰ নতুন আৰু মানে একদম ইন'ভেটিভ এপ্ৰ'চ এটা লৈছে চ' আপোনালোকৰ হাতত এতিয়া মই ডিচিশ্যনটো এৰিলোঁ যে আপোনালোকে যদি এখন কলেজ বিচাৰি আছে এখন ইঞ্জিনিয়াৰিং ইনষ্টিটিউট বিচাৰি আছে আপোনালোকে SITM কিয় চুজ কৰিব লাগে